আজি মই পাটিচাপ্টা পিঠাৰ অন্য এটা ৰেচিপি শ্বেয়াৰ কৰিছোঁ। পাটিচাপ্টাৰ কাৰণে 1 কাপ পিঠাগুড়ি লৈছোঁ। ভাত খোৱা চাউলৰ কেঁচা পিঠাগুড়ি মই ব্যৱহাৰ কৰিছোঁ। বাটি বা কাপ এটাৰে এনেকৈ জোখখিনি গোটেই লৈ লৈছোঁ মই। এতিয়া মই 1 কাপ পিঠাগুড়িৰ কাৰণে ইয়াতে লৈছোঁ আধা কাপ বা আধা বাটি ময়দা। চুজি দিছোঁ ইয়াতে ডাঙৰ চামুচেৰে 4 চামুচ। অকণমান ইয়াতে নিমখ দি লৈছোঁ। গুড় দিছোঁ ডাঙৰ চামুচেৰে 4 চামুচ। ভালকৈ গোটেইখিনি এবাৰ মিক্স কৰি লৈছোঁ। আৰু সানিবৰ কাৰণে ইয়াতে মই গাখীৰ আৰু পানী দুইটাই ব্যৱহাৰ কৰিম। অকল গাখীৰেও সানিব পাৰে বা অকল পানী দিও সানিব পাৰে। গাখীৰখিনি আগতে গৰম কৰি ভালদৰে ঠাণ্ডা কৰি হোৱাৰ পিছত ব্যৱহাৰ কৰিছোঁ। 1 কাপ গাখীৰ দিলোঁ ইয়াতে। পানীও ইয়াতে 1 কাপ লৈছোঁ। একেবাৰতে গোটেইখিনি পানী দিয়া নাই, অলপ অলপকৈ পানী দি ভালদৰে গোটেইখিনি সানি লৈছোঁ। পাটিচাপ্টাৰ কাৰণে বেটাৰটো বহুত বেছি ডাঠ বা বহুত বেছি পাতলাও কৰিব নালাগে। ভালদৰে এইখিনি সানি লোৱাৰ পাছত 1 ঘণ্টাৰ কাৰণে ঢাকি ৰাখি দিম। তেতিয়া চুজিখিনিও ভালকৈ ফুলিব আৰু গুড়খিনিও খুব ভালদৰে গলি পৰিব। মিক্স কৰি হোৱাৰ পিছত এইখিনি এতিয়া ঢাকি 1 ঘণ্টাৰ কাৰণে ৰাখি দিছোঁ। নাৰিকলৰ পুৰখিনি বনাই ল'ম। গেছটো অন কৰি ফ্ৰাই পেনখন ভালকৈ গৰম কৰি ল'লোঁ। ৰুকি লোৱা এটা নাৰিকল দিলোঁ। সোৱাদ অনুসৰি ইয়াতে এতিয়া চেনি দিলোঁ। ভালকৈ গোটেইখিনি ভাজি লৈছোঁ। চেনিৰ সলনি আপোনালোকে ইয়াত গুড়ো ব্যৱহাৰ কৰিব পাৰিব। এতিয়া ঠাণ্ডা হ'বৰ কাৰণে ৰাখি দিছোঁ। আৰু বেটাৰখিনিও ঢাকি ৰখা প্ৰায় 1 ঘণ্টা হৈ গৈছে। গোটেইখিনি খুব ভালদৰে মিক্স হৈ গৈছে। বেটাৰটো অকণমান ডাঠ যেন লাগিছে, গতিকে ইয়াতে আৰু 2 চামুচমান পানী দি ভালকৈ মই মিলাই লৈছোঁ। এতিয়া পাটিচাপ্টাখিনি বনাই ল'ম। গেছ অন কৰি এখন ননষ্টিকৰ পেন লৈছোঁ আৰু পেনখন অলপ গৰম কৰি লৈছোঁ। এতিয়া ইয়াতে 2 টোপালমান ৰিফাইন দি খুব ভালদৰে টিচু বা কোমল কাপোৰ এখনেৰে ভালদৰে মচি লৈছোঁ। তেতিয়া টাৱা বা পেনখনত লাগি ধৰাৰ চান্স নাথাকে। গেছৰ ফ্লেমটো একেবাৰেই কমাই ৰাখিছোঁ। বেটাৰখিনি দিয়াৰ আগতে আকৌ এবাৰ ভালকৈ মিক্স কৰি লৈছোঁ। এতিয়া ফ্ৰাইং পেনখনত দিয়াৰ পাছত অলপ এনেকৈ বহলাই দিছোঁ আৰু গেছৰ ফ্লেমটো একেবাৰেই কমাই ৰাখিছোঁ। ভালদৰে ওপৰটো শুকাব দিছোঁ। ওপৰৰ ছাইডটো শুকাবৰ কাৰণে বহুত বেছি সময় নালাগে। 1 মিনিটমানৰ ভিতৰতে খুব ধুনীয়াকৈ ড্ৰাই হৈ যায়। এতিয়া অলপমান নাৰিকলৰ পুৰ দি লগে লগে এনেকৈ হাতেৰে মই মেৰিয়াই লৈছোঁ। খুব কম সময়ৰ ভিতৰত বনাব পাৰি এটা পাটিচাপ্টা। আৰু এয়া মোৰ প্ৰথমটো পাটিচাপ্টা ৰেডি হৈ গ'ল। প্ৰত্যেকবাৰ বনোৱাৰ আগতে আকৌ এবাৰ বেটাৰখিনি ভালকৈ মিক্স কৰি লৈছোঁ। আৰু গেছৰ ফ্লেমটো একেবাৰে মই কমাই ৰাখিয়ে বনাইছোঁ। গেছৰ ফ্লেমটো অকণমান বঢ়াই দিও বনাব পাৰিব। তেতিয়া পাটিচাপ্টাৰ ছাৰফেচটো ইমান মিহি নহয়, অলপ ৰাফ টাইপৰ হয়। তেনেকৈও আপোনালোকে বনাই ট্ৰাই কৰিব পাৰে। মই সাধাৰণতে যেতিয়া বনাওঁ এনেকৈ মিহিকৈ বনোৱা হয়। আৰু এয়া মোৰ দ্বিতীয়টো পাটিচাপ্টাও প্ৰায় ৰেডি হৈ গৈছে। ঠিক একেদৰে মই গোটেই পাটিচাপ্টাখিনি এয়া বনাই ল'লোঁ। ৰেচিপিটো চোৱাৰ কাৰণে আপোনালোকক ধন্যবাদ জনাইছোঁ। আৰু বিভিন্ন ধৰণে বনোৱা পাটিচাপ্টাৰ ৰেচিপি মোৰ ইউটিউব চেনেলত আছে। যদি আপোনালোকে বিচাৰে চাব পাৰিব। আৰু ৰেচিপিটো যদি চাই ভাল পাইছে লাইক কৰিব, কমেণ্ট কৰিব।